Hi friends, মই হিৰক জ্যোতি এণ্ড আপোনালোকে চাই আছে ইউটিউব চেনেল হিৰক জ্যোতি ক্ৰিয়েশ্যনছ। তো আজি আমি আলোচনা নহয় ঠিক আনবক্সিং কৰিম এইটোৰ বিষয়ে। এইটো ৰিয়েলমি 5। ৰিয়েলমিৰ ভিতৰত একদম ট্ৰেণ্ডিঙত চলি আছে ৰিয়েলমি 5। তো 10,000-11,000 ভিতৰত পোৱা ফোনবিলাকৰ ভিতৰত এইটো এটা বেষ্ট ফোন হয় ৰিয়েলমি 5। তো এই ৰিয়েলমি 50 সঁচাকৈ বাৰু 10,000-11,000 ভিতৰত যিখিনি আমি বিচাৰোঁ সেইখিনি দিবলৈ পাৰে নাই। তো গোটেইখিনি ক'বলৈ ভিডিঅ'টোত চেষ্টা কৰিম। তো বলক আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো হৈছে ৰিয়েলমি 5 আৰু সেইটো খুলিব গৈ আছোঁ। মোৰ তাত আছে এইটো 3GB 32GB ষ্ট'ৰেজৰ বক্সটোৰ ভিতৰত ওলাই সেনেকুৱা সৰু বক্স এটা, যিটোৰ ভিতৰত আছে এটা ধুনীয়া কভাৰ, মজা কোৱালিটিৰ আৰু কিছুমান লাভ লেটাৰ্ছ। এইবিলাক দৰকাৰ নাই, এইবিলাক নিদিলেও হয়, চবে জানে আৰু মোবাইল চলাব। তাৰপিছত ওলাই আমাৰ মৰমৰ প্যাৰা চা নন্হা চা মোবাইল। মোৰ তাত আছে এইটো পাৰ্পল কালাৰৰ নিউ ডায়মণ্ড কাট ডিজাইন আৰু চাৰ্জাৰডাল হ'ল আউটপুট 5 ভোল্ট 2 এম্পিয়াৰ। ফাষ্ট চাৰ্জাৰ নহয় বাৰু। তাৰপিছত ডাটা কেবল, চিম ইনজেক্টৰ টুল শেষত আৰু বক্স খালী। এতিয়া আগবাঢ়িছোঁ মোবাইলটোৰ পিনে। মোবাইলটো আগতে এবাৰ মই আনবক্সিং কৰিছোঁ, হ'লেও আকৌ এবাৰ আনবক্সিং কৰি দেখুৱাইছোঁ আপোনালোকৰ আগত। মোবাইলটো এটা বুট কৰিম আমি। সময় লাগিব অলপ বুট হওঁতে। এইটো বুট হৈ আছে। বেলেগ বস্তু দেখাই দিছোঁ, এইটো বুট হয় মানে। আগতে এইবিলাক মোবাইলৰ বক্সটোত লিখা আছিলে ৰেম কিমান, প্ৰাইচ কিমান। আজিকালি এইবিলাক একো নাথাকে। তো পেটাৰ্ণ যিটো মোবাইলটো মই আগতে ইউজ কৰিছোঁ, গতিকে চিম লাগি আছে মোবাইলটোত। কিছুমান এপছ মই ইনষ্টল কৰি থোৱা আছে। ইয়াৰ ডিছপ্লে চাইজ হ'ল 6.5 ইঞ্চ। তাৰপিছত HD+ ডিছপ্লে হয়। ইয়াতে ইয়াৰ প্ৰচেছৰ স্নেপড্ৰেগন 665 অক্টা-কোৰ প্ৰচেছৰ। ৰেম 3GB ৰেম ভেৰিয়েণ্ট মোৰ ওচৰত আছে, 3GB 32GB ষ্ট'ৰেজ। ইয়াৰে ডিছপ্লে মানে যিটো ভিডিঅ' চালে যেনেকুৱা এক্সপিৰিয়েঞ্চ হয়, গোটেইখিনি একদম ধুনীয়া হয়। এইটো এটা বাজেট ফোন হয় 10,000-11,000 ভিতৰত। ইয়াতে আছে চাৰ্জাৰৰ পিন, তাৰপিছত আৰু হেডফোন অডিঅ' জেক। তাৰপিছত এইটো 13MP মেগাপিক্সেল কেমেৰা, প্ৰাইমেৰী কেমেৰা। তাৰপিছত 8MP মেগাপিক্সেল আল্ট্ৰা ৱাইড কেমেৰা, ফ্লেছ লাইট আৰু 2MP দুটা কেমেৰা মেগাপিক্সেলৰ। আৰু আছে ফিংগাৰপ্ৰিণ্ট। এইফালে আছে এইটো চিম ট্ৰে, ভলিউম আপ ডাউন কি বাটনছ। তাৰপিছত ৰাইট চাইডত আছে পাৱাৰ বাটন। ইয়াৰে যিটো ফিংগাৰপ্ৰিণ্ট আৰু ফেচ লক সেইটো বহুত ফাষ্ট হয়। চাওক, এই চুইছোঁ এইফালে অন হৈ গৈছে। যদি আপোনালোকে মোবাইল ল'ম বুলি ভাবি আছে তেনেহ'লে ল'ব পাৰে ৰিয়েলমি 5। ধুনীয়া ফোন হয়, বাজেট ফোন হয়, 10,000-11,000 ভিতৰত পোৱা ফোনবিলাকৰ ভিতৰত। তো যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল, প্লিজ লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপোনালোকে নতুনকৈ আহিছে মোৰ চেনেলটো। তেতিয়াহ'লে বাই বাই, জয় আই অসম।